40,000 মান বার্ডছ হব 40,000 মানৰ ওপৰ চৰাই আছে তাত মাছ যেতিয়া ওলা এনেকে জাপ পাটি ওলা উজানৰ মাছ ধৰি দিব নহয় আপুনি কেতিয়াবা গছত ধন লগা দেখিছে নে এগৰাকী ব্যক্তি জিগৰাকে দেখিছে গছত ধন লগা আৰু তেও কয় সবতে ডাঙৰ ফালকি পইচা গছত লাগে গছ উলে ধন আহে আনবোৰ ভিডিঅট কৈ এই ভিডিঅটো অলপ ব্যতিক্ৰম অলপ দীঘল হ'ব পাৰে তথাপি শেষলৈকে যদি চাই সেই ব্যক্তিগৰাকীৰ পৰা বহুত জানিবলগীয়া কথা আছে সেইখিনি শুনিব পাৰিব আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এনে এগৰাকী ব্যক্তি যি নিজৰ ঘৰৰ চোতালত এখন অৰণ্য বনাই দিছে তেওঁক এক প্ৰকাৰৰ আমি দ্বিতীয়জন অৰণ্য মানৱ বুলি ক'ব পাৰোঁ তেওঁ হ'লেও গছত ধন লগা দেখিছে ভিডিঅ'ত আপোনালোকে যিবোৰ গছ গছনি দেখিছে এইবোৰ কোনো নিজে হোৱা অৰণ্য নহয় এখন এখন মানুহৰ ঘৰৰ চোতালত এজোপা এজোপাকৈ গছ ৰুই নিজেই সৃষ্টি কৰা এখন অৰণ্য অৰণ্য মানৱ যাদৱ পায়েঙৰ নিচিনা দ্বিতীয়গৰাকী ব্যক্তি আছে বুলি হয়তো মই ভবা নাছিলোঁ কিন্তু তেখেতক লগ পাই ভাবিলোঁ তেখেত দ্বিতীয়গৰাকী অৰণ্য মানৱ বুলি ক'লেও কোনো ভুল কোৱা নহ'ব এতিয়া চাওকচোন কেনেকৈ নিজৰ চোতালতে তৈয়াৰ কৰিছে এই ঘনঘোৰ অৰণ্য এই অৰণ্যৰ মাজেদি যেতিয়া মই অকলে গৈ আছিলোঁ তেতিয়া ভয় লাগি গৈছিল মই যেন কোনোবা এখন কাজিৰঙা বা পবিতৰাৰ নিচিনা ঘন অভয়াৰণ্যৰ মাজতহে আছোঁ এক তেনেকুৱা অনুভৱ হৈছিল চাৰিওফালে ওখ ওখ গছ গছনিৰে ভৰা মাজে মাজে লুংলুঙীয়া বাট এইখন হৈছে গহপুৰৰ ডুবিয়াত আমাৰ বনানীৰ সৃষ্টিকৰ্তা বকুল গগৈৰ ঘৰ অতি হেঁপাহেৰে এজোপা এজোপাকৈ গছ ৰুই তেখেতে এই অৰণ্যখনৰ সৃষ্টি কৰিছে মানুহৰ চোতালতো যে এনেকৈ অৰণ্য বনাব পাৰে সেয়া আগতে মই কেতিয়াও ভবা নাছিলোঁ অকল নিজৰ চোতালতেই যে তেখেতে অৰণ্য পাতিছে তেনে নহয় তেখেতে এতিয়ালৈকে 50খনতকৈও অধিক পক্ষী উদ্যান বনাইছে 50খন পক্ষী উদ্যান হ'ব প্ৰায় 1 হেক্টৰ মাটিত তেখেতে এই অৰণ্যখন স্থাপন কৰিছে হাতীৰ বাবে সংৰক্ষিত বনাঞ্চল বনাইছে হাতীৰ বাবে কলৰ বাগিচা পাতিছে আৰু অনেক কাম কৰিছে চালনীৰ ফুটাই দি সৰকি অহাৰ দৰে তেখেতৰ এই বননিখনত সূৰ্যৰ পোহৰ আহে য'ত বাঁহ লৈছে অসংখ্য পক্ষীয়ে অকণমান সময় যদি আপুনি নিৰলে থাকে শুনিবলৈ পাব আপুনি পক্ষীৰ মাত ইমানবোৰ প্ৰজাতিৰ গছ তেখেতে সংৰক্ষণ কৰিছে যে বৰ্তমান তেখেতৰ এই বনানীখন এক ৰিচাৰ্চ চেণ্টাৰত পৰিণত হৈছে কেইবাটাও ৰিচাৰ্চৰ কাম ইয়াতে সম্পন্ন হৈছে বুলি তেখেতে জানিবলৈ দিছে আৰু অকল গছ ৰুৱে নহয় পশু পক্ষী মাছ কাছ আদিৰ সংৰক্ষণৰ বাবেও তেখেতে বহুত কাম কৰিছে এজোপা এজোপাকৈ এই হাজাৰ হাজাৰ গছ ৰুই এই অৰণ্যখন যে পাতিছে দেখিলে বৰ আচৰিত লাগে আৰু তেখেতৰ এই অৰণ্যখন দেখিলে এটা কথা মনলৈ ভাব আহে যে মানুহে ইচ্ছা কৰিলে সঁচাকৈ অসম্ভৱকো সম্ভৱ কৰি তুলিব পাৰে এইটো হৈছে তেওঁৰ ঘৰ যিখন ঘৰতেই তেওঁ গঢ়ি তুলিছে এইখন অটব্য অৰণ্য 4 বহাগৰ দিনটো গছ বিহু হিচাপে উদযাপন কৰিবলৈ তেখেতে ঘৰত এখন ফলক লগাই থৈছে আৰু এইগৰাকীয়ে হৈছে সেইগৰাকী ব্যক্তি যাৰ সৈতে আমি কথা পাতিম এতিয়া আহক চৰাই চিৰিকটিৰ বাবে এটা জলাশয়ো তেখেতে নিৰ্মাণ কৰিছে যাৰ বাবে শ শ চৰাইয়ে ভিৰ কৰিছেহি তেখেতৰ এই বনানীখন আমি যেতিয়া লগ পাইছিলোঁ তেখেতে তেতিয়াও কামেই কৰি আছিল আহক তেওঁৰ লগত কথা পাতোঁ কমহে পাইছিল ৰাতিপুৱা মই ধৰিলোঁ আজি 5:30 বজাত ঘৰৰ পৰা ওলাইছিল এতিয়াই সোমাইছোঁ বহুত কেইঠাইকে আজি ভাল দিন আজি আমি মালিকপুৰ গৰিত 30 বিঘা মাটি জৈৱবৈচিত্ৰ সংৰক্ষিত এলেকা আজি ঘোষণা কৰা হৈছে তাত সেইখিনি ফৰেষ্ট আছিলে তাত প্ৰায় 300-400 বিঘা মাটি আছিলে বাকীখিনি এগ্ৰিকালচাৰ দখল হৈছিলে এইটো আৰু মানে এতিয়া দখল নহয় তাত আমাৰ জৈৱবৈচিত্ৰ সংৰক্ষণ হ'লে তাত হাণ্টিংটো বিলকুল বেন হ'ব চিকাৰ বন্ধ হ'ব চৰাই মানে ধৰা মাছ এনেকুৱা তাৰপিছতে গছ কটা বন্ধ মাটি দখল ট্ৰেক্টৰে মাটি কাটি অনা এইবিলাক চব তাত বন্ধ হৈছে আজিৰ পৰা সেই কামটো আজি কৰি আহিছে তো ৰাতিপুৱাই গ'লোঁ তাতে আৰু এনেকুৱা 50খন পক্ষী উদ্যান হৈ আছে 50খন পক্ষী উদ্যান হ'ব ন আজি মোৰ এজন বন্ধু আহিছে অৰুণাচলত তেওঁৰ তাত যিখন পক্ষী উদ্যানৰ কাম হৈছে সেইখন এজন 7,000-8,000 বিঘা মাটি 7,000-8,000 বিঘা মাটিত এখন পক্ষী উদ্যান বনি আছে হয় সেইকাৰণে তেওঁ আমাৰ ইয়াত চাবলৈ আহিছে আৰু ক'ত ক'ত বনাইছে আছে আছে মেঘালয়ত আছে কেইবাখনো তাৰপিছতে কিন্তু হিলছ এৰিয়াকেইখনত কাম কৰিবলৈ দিগদাৰ মানুহে হাণ্টিঙৰ প্ৰৱণতাটো আছেতো হয় আমাৰ অসমত ভাল অসমৰ মানুহে কিবা এটা কথা ক'লে মানুহ
আমাৰ এটা ভাল ইমেজ এটা আছে। আপুনি অসমত আৰু কত কত কাম কৰিছে? অসমত সকলো ডিষ্ট্ৰিক্টতে কাম হৈছে, সকলো ডিষ্ট্ৰিক্টতে। এতিয়া ফটাছাত এতিয়া নকব বিচৰা নাই, যেতিয়া ইনগ্ৰেশ্যন হৈ যাব সবে গম পাব। যেতিয়া ৰাতিপুৱাটো চাগে বহুত পক্ষী থাকে, এনি টাইম ফোন কৰিলে বেকগ্ৰাউণ্ড মিউজিক বুলি সকলোৱে কয় আৰু বৰ ধুনীয়া অজস্ৰ চৰাই। আমাৰ ইয়াত কোনো হাণ্টিং নকৰে, অলৰেডি হাণ্টিং যিটো কি কি চৰাই আপুনি দেখা পাইছে ইয়াত? ইয়াত আমাৰ যিখিনি থলুৱা চৰাই থাকে, আমাৰ কপৌ চৰাই আছে, বুলবুলি আছে, শালিকা আছে, আমি টিকিকি চৰাই বুলি কওঁ, এইটো এইটো মাতিলে টেক্সিকি চৰাই বুলি কোৱা যায়। হয়, তাৰপিছতে আপোনাৰ ঘনচিৰিকা আছে, তাৰপিছতে ভাটৌ আছে, টিয়া ভাটৌ আছে, তাৰপিছতে আকৌ হেতুলুকা আছে, এতিয়া কাঠখোলা কেবিবিধ চৰাই আছে, কাঠখুলি খোৱা। হয়, মাছখোৱা চৰাই আপোনাৰ ধৰি লওক আমাৰ কিংফিছাৰ, মানে আমাৰ বগলী, বক, কৰাম চৰাই, হাই ঠাই, ৱাক চৰাই, তাৰপিছতে আপোনাৰ বৰটোকোলা, শামুক ভঙা, হাড়গিলা, বহুত কম হাড়গিলাও এতিয়া আহিছে হাড়গিলা। তাৰপাছতে আমাৰ এইডোখৰ যেনিবা কামচৰাই নাই, কামচৰাই ইতিমধ্যে শেষ হৈ গৈছিলে গহপুৰত, কিন্তু কামচৰাই এতিয়া আহিছে। এবাৰ গম গহপুৰ পুখুৰী উদ্যানত এবাৰ চাৰিবাহ কামচৰাই পোৱালি ওলায়, কামচৰাই দেখা পাইছে, দেখা নাই, চাৰিবাহ পোৱালি হ'ল, পোৱালি হ'ল, প্ৰত্যেকৰে চাৰিটা ছটা এনেকৈ পোৱালি হয়, সিহঁতে এতিয়া নাই, এতিয়া উৰি গ'ল সিহঁতে। সেইটো আপোনাৰ বা আমাৰ এটা ডাঙৰ সফলতা বুলি ক'ব পাৰি, আমাৰ আমাৰ গ্ৰেটেষ্ট এচিভমেণ্ট বুলি কৈছোঁ। যে সৰুতে আমি কামচৰাই দেখিছিলোঁ, এতিয়া কামচৰাই গহপুৰ মহকুমাত নাই, মই নিজে দেখি পোৱা নাই। কামচৰাই বহুতে দেখিছে, ৰাস্তাইদি পাৰ হয় ইফালে পৰা সিফালে, চাৰিবাহ পোৱালি মাক বাপেকে লৈ পাৰ কৰে, কিন্তু দুৰ্ভাগ্য এটা কামচৰাই, কোনোবা এটা কামচৰাই এইটো মেইল মৰিলে, ফিমেলে চেপেটা কৰিলে, পাছত মই পাখিকেইটা দেখিলোঁ, গাড়ীয়ে খুন্দিয়া মাৰিলে চেপেটা কৰিলে। তেনেকৈ বহুতকেইটা চৰাই ইতিমধ্যে গাড়ী খুন্দা, গাড়ী খুন্দা, যিহেতু ৰাস্তা ৰাস্তা সেই আমাৰ গহপুৰ পুখুৰী দানখন মানে ফ'ৰ লেনৰ সেই পানী হোৱা যিখিনি জেগা পুখুৰীকেইটা সেইখিনি কেন্দ্ৰ কৰি পায় সেইখন। আৰু বাকী এতিয়া আমাৰ ছেকেণ্ডখন পক্ষী উদ্যান আমাৰ নিৰ্বাচন হৈ গৈছে 2 ফেব্ৰুৱাৰী আন্তঃৰাষ্ট্ৰীয় জলাশয় দিৱসৰ দিনাখন, গেলেকী পক্ষী উদ্যান। তো সেইখনতো একদম হাইলি জৈৱ বৈচিত্ৰ ভৰপূৰ, তাত এতিয়া মিনিমাম 40,000 বাৰ্ডছ হ'ব, 40,000 মানৰ ওপৰত চৰাই আছে গেলেকী, গেলেকী পৃথিৱী, তাত কোনো নোসোমায়, সম্পূৰ্ণ সংৰক্ষিত এলেকা। হয়, তাত মাছ যেতিয়া ওলায় এনেকৈ জাপ পাতি ওলায়, উজানৰ মাছ ধৰি দিব নোৱাৰে, যিটো আজিৰ পৰা 80 বছৰ বা 100 বছৰ আগত হৈছিলে, মানে কোৱাহে শুনে বুঢ়া মানুহক, এতিয়া থকা বুঢ়াকেইটাই কোৱা শুনে, তেওঁলোকে সৰুতে অকণমান দেখা দেখা তেওঁলোকৰ মনত পৰে, দেখিছিলে বা কোনোবাই ধৰি লওক শুনা মানুহে আছে, দেখা মানুহ বহুত কম, ঘূৰি আহিছে। এতিয়া গহপুৰত যিটো মাছ, মাছৰ গহপুৰ পক্ষী উদ্যানৰ যিখিনি আমাৰ ফিছ বেংক বনালোঁ, সেইখিনিৰ পৰা এতিয়া যি মাছ, সেই মাছ সঁচাকৈ এতিয়া খাল সিঁচিলেই হ'ল বাঢ়িলে, সৰু সৰু অকণমান অকণমান পুখুৰীবিলাক, মানে যিবিলাক আমাৰ খালতকৈ অকণমান ডাঙৰ সৰু পুখুৰী আৰু ধৰি লওক, হয়, আগতে মানুহে খান্দিছিলে, আজিকালি জেচিবি লগাই 1 ঘণ্টা জেচিবি লগালে যিটো পুখুৰী পুখুৰী হৈ যায়, এনেকুৱা এনেকৈ এটা এটা পুখুৰী 1-2 ঘণ্টা জেচিবি লগাই খন্দা পুখুৰীবিলাকহেঁতেন মিনিমাম 70-80টা বৰালি বা 40-50টা বা 70-80টা শ'ল মাছ, মাগুৰ, শিঙি, কথা, মানে এটা আধা কথা, এক কথা কম, আধা কথাতকৈ বেছি এটা পুখুৰীত 2 কুইণ্টেল মাছ ওলাইছে কিন্তু। গতিকে মাছৰ কেনেকুৱা হেৰি চব যেনিয়ে গ'লেও মাছে গহপুৰৰ পৰা মাছ গাঁৱলৈ পঠিয়ায়, এইবাৰ তেনেকুৱা হৈছে, এইটো এটা এইটো জীৱনত নোহোৱা এটা কথা, নোহোৱা এটা ঘটনা, এইটো এটা বহুত আমাৰ সফলতা, এইটো ৰাইজৰ সহযোগ, আৰু স্কুলবিলাকে এটা বৰ ভাল কাম কৰিছে, আমাৰ জৈৱ বৈচিত্ৰ সংৰক্ষণৰ বেনাৰ লগাইছে, এই উজানৰ মাছ ধৰাটো যে এটা ক্ৰাইম, 6 মাহ জেইল, 15,000 ফাইন, এই কথাটো প্ৰত্যেক স্কুলে লগাইছে, ৱাইল্ড হাণ্টিং, চৰাই মৰা, তেনেকৈ 7 বছৰ জেইল, 50,000 মিনিমাম ফাইন, মেক্সিমাম 2-2.5 লাখ, এই কথাটো স্কুলে কৰিছে। তাৰপিছত ৱাইল্ড এনিমেল যিকোনো ধৰণৰ নিউল জহামাল যিয়ে নহওক, নাহৰ গতিকে যিয়ে নহওক, মানে ৱাইল্ড এনিমেল, এনি কাইণ্ড অফ ৱাইল্ড এনিমেল, তো মাৰিলে এই যে 7 বছৰ জেইল আৰু 50,000 to 2.5 লাখ টকা এনেকৈ যিটো ফাইন, এই বস্তুবিলাক লিখাৰ ওপৰত এনেকৈ মানে ৰাইজলৈ বিহাৰীজনে প্ৰত্যেক স্কুললৈ লগাইছে, ইক' ক্লাববিলাকে। তো সেইটো এটা আমাৰ এটা গ্ৰেটেষ্ট এচিভমেণ্ট, আৰু কৈ ভাল লাগিছে। এইবাৰ পলহত গহপুৰ মহকুমাৰ বিভিন্ন ঠাইত পলহত নদীত পলহ মাৰিবলৈ যাওঁতে 30টালৈকে বৰালি মই দেখিছোঁ, নিজে দেখিছোঁ, আৰু এনেই 10-15টা বৰালি, 5-10টাতে সবৰে পলহত আহিছে আহিছে। তো মই নিৰামিষ যি ৰাইজে খাইছে, কিন্তু মাছটো মাছটো যে ওলাইছে বা মাছ ধৰা পাইছে, যিটো ব্ৰিডিং টাইমত যে মানুহে সংৰক্ষণ কৰিছে, এইটো লৈ মানে মই সকলোকে মানে ধন্যবাদ জনাইছোঁ আমাৰ গহপুৰীয়া ৰাইজক। তো এইটো সকলো সকলো ঠাইতে হওক, তাৰমানে জীৱকুল, মৎস্যকুল সব বাচি থাকিলে, অকল মানুহে পৃথিৱীত জীয়াই থাকিব নাই, আৰু পৃথিৱী শেষ হ'বলৈ গৈ আছে, য'ত থাকিব লাগে 33.3% সম্পূৰ্ণ ফৰেষ্ট, কিন্তু এতিয়া পৃথিৱী আছেহে এৰাউণ্ড 15% বা তাৰ আশে পাশে আছে, 15-16%, এতিয়া সম্পূৰ্ণ আধাতকৈ কম, সম্পূৰ্ণ ইমবেলেঞ্চ অৱস্থা, সেইকাৰণে ক'ত কি হয় কোনো ক'ব নাই। গতিকে আমি নিজৰ ভৱিষ্যত নিজে সুৰক্ষিত কৰিব লাগিব, আমি গ্ৰীণ কভাৰেজ বনাই ৰাখিবই লাগিব,
আমি পানি আহিব কারণে বরষুণ লাগবে জরুরিচিত সংরক্ষিত লাগবেই আর আমার জীবকুল রাখব মৎস্যকুলও থাকিব লাগবে আর এইবিলাকর আমার অর্থনীতি একটা বহুত ডাঙর অর্থ আছে এইবিলাক যে চড়াই মাছ আছে এইবিলাক আমার অর্থনীতি একটা ডাঙর বুনিয়াদ আর সবচেয়ে ডাঙর কথা হল কি পয়সা গছত লাগে গছ ওলাই ধন আহে এটা ধনিয়া পাতত গছ ৰঙালাউত গছ জাতিলাউত গছ ধন তামোলত ধন নারিকলত ধন এইবিলাকে পয়সা গছত লাগে এই কথাটো আমার কৃষকের হজম করব লাগে হয় আর যদি এই কথাটো যিজন কৃষকের হজম করে পয়সা গছত লাগে তেওঁহে খেতি কৰি ধনবান হব পারে আমার খেতিয়ে নাভাবে পয়সা গছত লাগে সেই কারণে সেন নহয় যিনে ভাবে রিয়েলি রিচ ভাল লাগিলে আপনার আজি কথা পাতিলো আর আমার দর্শক আপনার এই যখন অরণ্য আপনি নিজের চোতালত বনাইছে সেই দেখালো প্রকল্প আসলে কিন্তু এটা আমার যেটা আমার মানে যেটা স্বেচ্ছাকৃত অনুষ্ঠান হল এই সুকীয়া এটা স্বেচ্ছাকৃত অনুষ্ঠান আর মানে যেটা তার সঞ্চালক আর এইখান হল ডিন আসাম নার্সারি অ্যান্ড রিসার্চ সেন্টার গবেষণা কেন্দ্র আর সবকে কই ভাল লাগে ইয়াতে মোর দেন 100 ইন মানে 1500 এবোভ রিসার্চ হয়েছে আচ্ছা আর 150 অধিক রিসার্চ সাকসেস যে 21টাকে অধিক কনসেপ্ট যে আপনাদের জানে গছ বিহু মেলা গামছাখন গছপুলি দিয়ে দিয়াত গছ অরণ্য না এই পেকেটত থাকা গছ এইবিলাক সববিলাক গছ উঠাই নিব পৰা হৈ আছে নি আছো লগাই আছো 15-20 ফুট 25 ফুটলৈকে আমি গছ লগাইছো এবাৰ মই এটা এবাৰ জিগিজুপাৰ মানে 15 ফুট ওখ গছ 15 ফুট ওখ বস্তাত বনোৱা এবাৰ মই 30 ফিটৰ গছ লগাম বা 25-30 ফিটৰ গছ যাতে উঠাই পেলাই নি লগাব এনেকুৱা কম কমছে 500 মান তেনেকুৱা গছ আছে বস্তাত বনোৱা আচ্ছা তেনেকুৱা গছ আছে এইটো দেখিছো দেখিছো এবাৰ আমি যোৱাবাৰ মই মেহগানি লগাইছো 25 ফিটৰ এনেকৈ কিছু সময় কথা পাতি বিদায় মাগিলোঁ তেখেতৰ বনানীখনৰ পৰা ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ফ'ল' কৰিবলৈ নাপাহৰিব আকৌ লগ পাম